ভেহেতে কম পাইছে পিব লাগবা চেক পিছা কেনে পিব নালাগে ইলেকশন দিলে জ্বৰ বেছি উঠে সেইকাৰণে মই ব্যৱহাৰ কৰা ভালকে চলি আছে আৰু মই এতিয়া লেয়াৰ এখন ৰেডি কৰিছোঁ লেয়াৰ আই আৰ হয় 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 নাম হ'ল আই আৰ গাহৰি মাৰ্কেট আগতে বহুতখিনি বেয়া আছিলে ৰেডি কৰিছো কিয় মোৰ উইথ মানে কি নেক্সট পিকলেট হলে তাই যদি মই আকৌ ৰাখো পোৱালি তাইক মই মানে কি মেটিং কৰাব হলে ডিৰক দি পেলাই সেইকাৰণে মই ডিৰক আনিছো ডিৰকৰ হেমচাইৰ লগত মই মিটিং কৰিম সেইকাৰণে মই ইয়াক আনিছো মানে মোৰ ফাৰ্মত দুটা বৰ ৰাখি আছে প্লাছ মই চাৰিটা ৰুম নাছিলে পাইছিলে আপুনি চাৰিটা ৰুম মই মানে ইয়াৰ নাহাৰ আগত বনাইছো ভৱিষ্যতলৈ মোৰ আপোনাৰ পোৱালি হোৱাৰ পিছত অলপ ৰুম কণ্ডিশ্যনটো বেয়া হৈ যাব পাৰে ন ৰুম কমিব পাৰে সেইকাৰণে মই ৰুমকেইটা ক্লিয়াৰ কৰি ৰাখিছো ইয়াত অসুবিধা নহয় এটাই বহুতে কমেণ্ট কৰি আছে এতিয়া দাদা গাহৰি পোৱালিৰ দাম কেনেকুৱা আপোনালোকৰ ফালে এতিয়া কি ক'ব বিচাৰিব এতিয়া আপোনাৰ গাহৰি পোৱালি লৈ গাহৰি পিকলেটৰ দামটো এতিয়া বৰ্তমান তেনেকুৱা চলিছে অলপ ডাউনো চলিছে আপো চলি আছে জেগা লৈ লৈ তেনেকুৱা হৈ আছে মানে যোনে যোন ফাৰ্মে যেনেকৈ বেচিছে তেনেকুৱা চলেতো বেচে খালি বেছি কমত বেচিব নালাগে কিয় খৰচাটো বেছি হয় আমাৰ আমি পুৰা ডায়েবিটতে চলাওঁ না ডায়েবিট পাইছে তাতে আছে কিন্তু এতিয়া পিগৰ বজাৰটো ভালেই হৈ আছে বাকী কাৰ কোনো ব্যক্তিজনে লাগে তেতিয়া কথা পাতে তেতিয়াতো যোগাযোগ কৰিম কি ৰেটটো কেনেকুৱা এতিয়া ক'ব নোৱাৰিম আপুনি যে ফাৰ্ম খুলিলে এতিয়া ক'ৰবাৰ প্ৰশিক্ষণ লৈছিলে নেকি প্ৰশিক্ষণ তেনেকৈ মানে কি মই অনলাইনতে লৈছো দেই অনলাইনতে অনলাইনত লৈছিলে প্ৰশিক্ষণটো মই অনলাইনত মানে কি মই ফোন কৰি পেলাই আপোনাৰ একমাহমান মই তেনেকৈ ফোনতে যোগাযোগ কৰি অনলাইন ট্ৰেইনিঙে লোৱা না যিমানখিনি জানো মই প্ৰেক্টিকেল কৰি আছো যদি মানে নিজে কৰি নিজে বুজি পাই আছো অনলাইনত মানে যিখিনি লৈছিলোঁ সেইখিনি বৰ্তমান আছেই বাৰু এতিয়া গাহৰিক মই কেনেকৈ ভেকচিন মাৰিব লাগে মই নিজে কৰোঁ এতিয়া এটা গাহৰি এতিয়া এইটো এই গাহৰিটো এতিয়া এই গাহৰিটো মানে কি এই গাহৰিটো কি প্ৰব্লেম হৈছিল মই জানো এইটো গাহৰি কি প্ৰব্লেম হৈছে মই জানো প্ৰব্লেম একো নাই কিয় চুৰে বাখৰ কৰিছেতো মই জানো এটা এতিয়া অলপ চলপ ফফৰা পৰিছে এইটো মানে তাৰ ছালটো আহিছে ইয়াক মই এতিয়া স্কিন স্কিনৰ এটা ভেকচিন আহিব লাগে এইটো অনা কিমান দিন হৈ গ'ল বুলি কৈছিলে এইটো আপোনাৰ ডেৰমাহমান এইটো নেচটো কটা হৈছে নহয় নেচটো মই কাটিছিলোঁ নেচটো আপুনি কাটিছিলে মই কাটিছিলোঁ এটা এইটো মানে লাভাৰিং কৰিছোঁ লাভাৰিং কৰিলে আপোনাৰ দহ দিনত এসপ্তাহত নাচ চিগি যায় মই এটা কথা সুধিব লৈছোঁ এজন নতুন গাহৰি পালকে প্ৰশিক্ষণ লোৱাটো দৰকাৰ নেকি প্ৰশিক্ষণ লোৱাটো ভাল হয় মানে এইটো নহয় যে ইউটিউব চাই পেলাই কৰিব পাৰে কিন্তু তাত যিবিলাক টিপছ থাকে সেইবিলাকত বস্তু লিখি থ'লে বেছি ভাল এতিয়া ইউটিউব চাই পেলাই চব কাম কৰিব পাৰে আজিকালি এটা নাজানা কামো ইউটিউব চাই পেলাই কৰিব পাৰে কিন্তু তাত যিবিলাক টিপছ থাকে নিজৰ বুকত লিখি যাব লাগে সেইটো বস্তু নিজে কৰিব পাৰে যাতে পিছত আজি আপুনি ভেকচিনটো দিব নাজানে সেইটো নিজে সেইটো প্ৰশিক্ষণ ল'ব সেইটো প্ৰশিক্ষণ ল'বই লাগিব আৰু ভেকচিন কেনেকৈ মাৰে আৰু যিবিলাক ঔষধৰ কথা যিবিলাকৰ টিপছবিলাকো লিখি যাব লাগে যে কোনটো ঔষধ ব্যৱহাৰ কৰিলে কোনটো বেমাৰৰ কাৰণে ভাল সেইটো নিজে ডায়েৰীত লিখি দিবলৈ ভাল মোৰ তেনেকুৱা বহুত ৰেকৰ্ড আছে তেনেকুৱা মই লিখি কৰি ৰাখোঁ সেইকাৰণে বৰ্তমান মই চলাই আছোঁ তেনেকৈ অসুবিধাকো পোৱা নাই এতিয়া গাহৰি দানা কেইবাকৈ দিয়ে যে গাহৰি দানা দুবাৰ দিওঁ দুবাৰ ৰাতিপুৱা যেতিয়া চাফ কৰিলোঁ চাফ কৰি চাৰি টাইম দানা দিওঁ ডেৰ কেজি ডেলিভাৰীৰ কাৰণে ৰাতি তিনিটা বজাত আকৌ ধৰক তিনিটা বজাত চাফ নকৰোঁ গোবৰ চিংগল চিংগল ৰুম না আকৌ মই এক টাইম দানা দিওঁ মানে দিনটো দুই টাইম দিম এক টাইম চাফ কৰোঁ এজনী গাহৰি এদিনত কিমানবাৰকৈ দানা খাব আপোনাক কিমান দানা এতিয়া বৰ্তমান ডাঙৰ হ'লেতো বেছিকৈ খায় এতিয়া মোৰ ধৰি লওক আপোনাৰ এতিয়া ডেলিভাৰী হৈছে না এতিয়া মই আপোনাৰ ধৰি লওক এক কেজি আপোনাৰ এক কেজি চাৰিশ গ্ৰাম এক কেজি চাৰিশ গ্ৰাম এক কেজি চাৰিশ গ্ৰাম ডেৰ কেজি এক টাইমত আৰু দুইটা মিলাই পেলাই ধৰি লওক আপোনাৰ তিনি কেজি অলপ কম আৰু হয় এটা আপোনাৰ ফিডবেক কিমান কিমান দিন যায় আপোনাৰ ফিডৰ বেগ বুলি কওঁতে মোৰ এতিয়াতো ফিডৰ বেগ তিনিদিন যায় মোৰ গাড়ী অলপ কম আছে ন এতিয়া সেইকাৰণে তিনিদিন যায় আছে এতিয়া টোটেল এতিয়া মোৰ আপোনাৰ ডেলিভাৰী মাইকী আছে পাঁচজনী পাঁচজনী দুটা বৌ হয় টোটেল সাতটা মানে পাঁচজনীয়ে দুটা সাতটা আছে আৰু বাকী মই আগতে কিপ ৰুম বনোৱা নাছিলোঁ পাইছিলোঁ কিপ ৰুম বনাইছোঁ মই এইটো নিজে বনাইছোঁ এইটো নিজে বনাইছিলে মই যদি আহিছিলোঁ এইটো এইকেইটা বনোৱা নাছিলে এইকেইটা কোনো মিস্ত্ৰী লগোৱা নাই মই নিজে কৰিছোঁ নিজে প্লাষ্টাৰ কৰিছোঁ নিজে হেৰি কৰিছোঁ এতিয়া কি কি আপুনি দানাৰ
কোনটো দানা মানে যদি লাগে ফোন কৰিলে সেইটো বনাই দিয়ে, খালি দানাৰ পাউডাৰ আহিব কপালে আহে আপোনাৰ। এইটো আহিছে মোৰ কাৰ্বিয়াল কাৰ্বিয়াল গাড়ী কিলো মানে আপোনাৰ কিমান কিমান হৈছে এইটো গাড়ী মানে গাড়ী প্ৰতি টোটেল মোৰ 1400 টকা আদায় কৰি যায়। হয় হয়, আৰু এইটো দানা কৰিলে অলপ দামৰ চেণ্টটো পাওঁ। 1400 টকা এইটো কি এণ্ড হৈছে এইটো? প্ৰেগনেন্সি গাহৰিক এতিয়া আপুনি কেনেদৰে যতন লৈ আছে বাৰু? প্ৰেগনেন্সি গাহৰিক মানে মই যতন মানে চাৰ্কোপেল মই কিবা ভেটটো খুৱাই আছো, প্লাছ মই এতিয়া আকৌ কেলছিয়াম আইৰণ আনিম, মই 2 মাহ হৈছে কিমান দি লৈছিলে গভমেণ্টৰ বস্তু পাব মানে পোৱাত মই এইটো মিনাৰেল পাউডাৰ পাওঁ, মাজে সময় আনি থওঁ এইটো এইটো গভমেণ্টৰ পৰা এইটোৱে পাওঁ, মোক ভেটেনেৰি পৰা দিয়ে। কালি এটা আনিছোঁ মই, এইটো এণ্টিবায়'টিক লৈ আহিছিলোঁ, এইটো নেক্সিন এটা এণ্টিবায়'টিক আনিছিলোঁ। আৰু কিছু ফাৰ্মত এতিয়া দিয়া দেখিছোঁ হয়নে দাদা, চেচৰ ভেকচিন আপুনি এতিয়া দিলে নাই? ভেকচিন হয় দিয়া নাই চৰকাৰ ফালৰ পৰা কিছু দিছেতো চিএছএফ ভেকচিন, আপুনি পাইছে নে নাই? বৰ্তমান মই যোগাযোগ কৰা নাই, যোগাযোগ কৰা নাই মানে কি দিয়াও নাই, মানে কি বহুত কেনেকৈ ফাৰ্মত সুধিছোঁ হয়, মানে কিছুমানে কয় ইনজেকশ্যন দিলে জ্বৰ বেছি উঠে, সেইকাৰণে মই ব্যৱহাৰ কৰা নাই, ভালকৈ চলি আছে। আৰু মোৰ ফাৰ্মতো জানে 22 কোটি ক্লিয়াৰ কৰি ৰাখিছোঁ, 22 কোটি ক্লিয়াৰ, মোৰ কোনো এণ্ট্ৰি কোনো হ'ব নোৱাৰে ফাৰ্মত, মই নিজে চিংগুল, মই আৰু মোৰ বাহিৰে কোনো এণ্ট্ৰি হ'ব নোৱাৰে, সেই অনুসাৰে ভালকৈ চলি আছে, চলাই আছোঁ। দেখিছে নেটৱৰ্ক মাৰ হৈছে, ডবল ডবল নেট মাৰ হৈছে। হয়, এতিয়া আপুনি গাহৰি ফাৰ্মৰ বাহিৰে আৰু কিহৰ লগত এতিয়া জড়িত হৈ আছে? মই এতিয়া লেয়াৰ এখন ৰেডি কৰিছোঁ, লেয়াৰ আৰ আৰ হয়, হয় হয়, তাৰ নাম হ'ল আৰ আৰ, তাৰ ভিতৰত লেয়াৰ হয় কণী প্ৰডাকশ্যন, কোনফালে আছে? এইফালে আছে আপোনাৰ, সেইখন হয়। মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই আছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। ভিডিঅ'ত আৰু কোনো ব্যক্তি যদি গাহৰি লাগে, পিক লাগে, তেনেহ'লে যোগাযোগ কৰিব পাৰে এপ্ৰিলত, এপ্ৰিলতে মই পিকলেট দিওঁ, ব্যক্তি ফাৰ্মিঙৰ হওক ঘৰত পোৱা হওক যদি পিকলেট লাগে, হয় হয়, এতিয়া না এপ্ৰিলতে মই দিব চেষ্টা কৰিম, এপ্ৰিলত মোৰ ডেলিভাৰ হৈ যাব, আৰু নম্বৰটো যোগাযোগ কৰিব, মোক ফোন নম্বৰটো দিয়া হৈ থাকিব, নম্বৰ দিয়া লাগে, যোগাযোগ কৰিব। এপ্ৰিলত যদি কোনোবা নতুন ফাৰ্ম বনায় বা কোনোবা কাৰোবাক লাগে মোৰ লগত যোগাযোগ কৰিলে ভাল বিট পাব, লাষ্ট ভাই দিয়ক স্যার, ধুনীয়া কোৱালিটি, এটা চাই ল'ব পাৰে ঘৰবিলাক এনেকৈ।